এগৰাকী ভাস্কর্য শিল্পী, তেওঁৰ হাতত প্ৰাণ পাই উঠিছে বহু সামগ্ৰী। ভাস্কর্য আৰু চিত্ৰ তৈয়াৰ কৰিয়েই স্বাৱলম্বিতাৰ বাট মুকলি কৰিছিল মৰিগাঁও জিলাৰ চৰাইবাহীৰ মায়েংগিয়াৰ গাঁৱৰ এজন ব্যক্তিয়ে। 8 বছৰ বয়সৰ পৰাই চিত্ৰশিল্প আৰু ভাস্কর্য শিল্পৰ ওপৰত সাধনা কৰি আহিছিল তেওঁ। সেইগৰাকী ব্যক্তি এতিয়া সকলোৰে বাবে হৈ পৰিছে আদৰ্শ। তেওঁৰ নাম হৈছে দুৰ্গা প্ৰসাদ নাথ। সৰুৰে পৰা তেওঁ নাৰিকল, বাঁহ, বেত আদিৰে বিভিন্ন সামগ্ৰী নিৰ্মাণ কৰিছিল। সমান্তৰালভাৱে চিত্ৰ অংকনো কৰি আহিছিল তেওঁ। প্ৰথমে তেওঁ ভাস্কর্য কলা আৰু ছবি অঁকা নিচা হিচাপে লৈছিল যদিও সেয়া এতিয়া তেওঁৰ পেচাত পৰিণত হৈছে। আচলতে মই নিজে গম পোৱা নাছিলোঁ মোৰ যে এটা প্ৰতিভা আছিল। মোৰ দেউতাও এই ক্ষেত্ৰত বৰ আগ্ৰহ আছিল। তেখেতে মোক সাধনা চিত্ৰাংকন বিদ্যালয় চৰাইবাহীত তাত নাম লগাইছিল। মোৰ চিত্ৰ শিল্পৰ যি আগ্ৰহ দেখিছিল নাম লগাইছিল সৰু হৈ থাকোঁতে। তেতিয়া মই ক্লাছ হয়তো 6-7 কিবা এটা হ'ম, মই একজেক্টলি ক'ব নোৱাৰিম। তাৰপিছতে দেউতাই যেতিয়া নাম লগাই দিলে মোৰ চিত্ৰৰ মানে যি আগ্ৰহ আছিল, আৰু আমাৰ ছাৰসকলক পাই মই যথেষ্টখিনি আগবাঢ়িলোঁ চিত্ৰশিল্পৰ ক্ষেত্ৰত। তাৰপিছত ভাস্কর্য শিল্প লাহে লাহে মই নিজে হাত দিলোঁ। যেতিয়া চিত্ৰশিল্পৰ কিছু মই আগবাঢ়িলোঁ, ভাস্কর্য শিল্পৰ ক্ষেত্ৰত মই নিজে মানে হাত দিলোঁ। হাত দিয়াৰ পিছত ধৰি লওক ভাস্কর্য মোক ক'তো শিকা নাই, আচলতে ভাস্কর্য মোৰ কোনো প্ৰশিক্ষণ নাই। মই নিজে হাত দিলোঁ। দি ধৰি লওক বৰ্তমান সময়ত আমাৰ যিবিলাক মন্দিৰ, নামঘৰ বা তেনেকুৱা লাগতিয়াল যিবিলাক মানে মূৰ্তি হয়, ভগৱানৰ মূৰ্তিয়ে হওক বা কোনোবা বিশেষ ব্যক্তিৰ মূৰ্তিয়ে হওক, সেই মূৰ্তিবিলাক মই বনাওঁ। মানে চিমেণ্ট ৰড বা গীতি বালি দি পেলাই এনেকৈ সেই মূৰ্তিবিলাক বনাওঁ, আৰু সেইটো এটা মোৰ এটা বৃত্তি হয়। দুৰ্গা প্ৰসাদ নাথৰ এনে সুন্দৰ ভাস্কর্য আৰু চিত্ৰ দেখি মৰিগাঁও চৰাইবাহীৰ অঞ্চলৰ বহু লোকে তেওঁক বহু অনুষ্ঠানত ভাস্কর্য আৰু চিত্ৰ বনাবলৈ তেওঁৰ ওচৰলৈ আহে। মৰা চৰাই, গড়, ড্ৰেগন আদি বিভিন্ন আকৃতিত তেওঁ কাঠ বা বেত আৰু পেলনীয়া নাৰিকলেৰে প্ৰস্তুত কৰে। এই গোটেই বস্তু ভাস্কর্যবোৰ বৰ্তমান মই নাৰিকলেৰে এটা বিশেষ ধৰণৰ প্ৰজেক্ট লৈছোঁ। আমাৰ যিবোৰ পেলনীয়া নাৰিকল হয় বা যিবোৰ শুকাই নষ্ট হৈ যোৱা নাৰিকল, সেই নাৰিকলবোৰে আমি এটা উদ্যোগ গঢ়িব পাৰোঁ। অন্য নহ'লেও যিবিলাক সজ্জিত কৰা, আমাৰ ঘৰ এটা সজাবৰ কাৰণে, ঘৰ এটা সুন্দৰ কৰিবৰ কাৰণে যিমানবিলাক বস্তু লাগে, আমি এই বস্তুবিলাক তাৰে সৰহসংখ্যক আমি নাৰিকল অৰ্থাৎ বেয়া নাৰিকলেৰে বনাব পাৰোঁ। মই তেনেকুৱা এটা প্ৰজেক্ট লৈ পেলাই মই এতিয়া এই বেয়া নাৰিকলৰ দ্বাৰাই যথেষ্টখিনি বস্তু মই তৈয়াৰ কৰিছোঁ। শেহতীয়াকৈ স্থাপত্যবিদ্যাৰ ক্ষেত্ৰতো দুৰ্গা প্ৰসাদ নাথ পিছপৰি ৰোৱা নাই। মৰিগাঁও জিলাৰ বহু অঞ্চলৰ নামঘৰৰ সিংহাসন, ভগৱানৰ মূৰ্তি আৰু মঞ্চসজ্জা আদি নিৰ্মাণৰ কাম কৰি আহিছে। 1998 চনত বাঁহ বেতেৰে এটা কম্পিউটাৰৰ আৰ্হি নিৰ্মাণ কৰি মৰিগাঁও চৰকাৰী উচ্চতৰ মাধ্যমিকত হোৱা অসম শিশু বিজ্ঞান সমাৰোহৰ প্ৰতিযোগিতাত তেওঁ অংশগ্ৰহণ কৰিছিল। অসম শিশু বিজ্ঞান সমাৰোহৰ সমগ্ৰ অসমৰ ভিতৰতে প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছিল তেওঁ। নগাঁৱৰ পৰা চিংকুমণি শইকীয়াৰ ৰিপৰ্ট, লোকেল 3।